हेलो समस्त यूट्यूब दर्शक बंधु को उमाकांत सारूट्यूब चैनल को स्वागत तो आज आम आलोचना तो कर दशम श्रेणी परिमितर एक्सरसाइज फाइव ए क्वेश्चन नंबर षोह तो खास करके आज आम परिमितर गोटे क्वेश्चन बाचीचे षोह नंबर क्वेश्चन को तो आलोचना तो करवा ত সৰ্বপ্ৰথমে আমি যেতিয়া পৰিমিতিয়া কুৱশ্চয়ু পৰিমিতি চল্ভ কৰিবা তোমাৰ আমাক তিনিটা জিনিছো ধ্যান দাবী পাৰিব ত' আমাক কুৱশ্চয়ু থাকে পঢ়িকি বুজাবাই পাৰিব যে সেই ক' কয় চাহু বা কণ দত্ত অঁ সেই প্ৰশ্নৰে কণ মাগি যিছতীয় জিনিছ আমাক চিত্ৰ ଚିତ୍ର ନିହାତି କହିବା ଦରକାର ତ ଆମେ ଯଦି ଗୋଟେ ପରିମିତିର ପ୍ରଶ୍ନକୁ ପଢ଼ିକି ଆମେ ଚିତ୍ରକୁ ସଠିକ୍ ଭାବରେ କରୁଛେ ତାମାନେ ଜାଣ ଯେ ଆମର ଗଣିତର ବା ସେ କ୍ୱଶ୍ଚନର ଫିଫ୍ଟି ପରସେଣ୍ଟ ଅଙ୍କ ଆମେ ସଲଭ କରିଦେଲେ ତ ଚାଲ ତ କୋଶ୍ଚିଆନ୍ର କ'ଣ କହୁଛି ଷୋହଳ ନମ୍ବର କୋଶ୍ଚିନ୍ ଆଜି ଆଲୋଚନା କରିବା ଖଣ୍ଡେ ତାରକୁ ସମ୍ବାହ ତ୍ରିଭୁଜାଗୃତି କଲେ ତ୍ରିଭୁଜର କ୍ଷେତ୍ରଫଳ ଉଣେଇଶହ ଛତିଶ ରୁଟ୍ ଥ୍ରୀ ବର୍ଗମିଟର ହୁଏ ত্ৰিভুজৰ পৰিসীমা সমান পৰিধি বিশিষ্ট বৃত্তৰ ব্য়স কেতে হ'ব তো আমি ক্ৰশ্চিয়ান পঢ়িলে বৰ্তমান আমি ক্ৰিয়ানু জানিবা কণ আমুক আমাক খণ্ডে তাৰ দেচি ভুজি তাক কৰিব হ'ব এখন সেই ত্ৰিভুজৰ ক্ষেত্ৰফল ঊনৈছশ ছতিশ ৰুট থ্ৰী বৰ্গমিট পুনি ক'তো সেই ত্ৰিভুজৰ পৰিসীমা সমান পৰিধি বিশিষ্ট গোটেই ব্ৰত বনাই আৰু সেই ব্ৰতৰ বাস কেতে হ'ব ত আমাক ফাইনা তাৰমানে মাগিছে বৃত্তৰ ব্য়স কেতে এইটো জানিবলৈ আমাক গোটেই উদাহৰণ নবা বা আমি গোটেই তাৰ কু না তনেকৰ সেই যি খণ্ডে তাৰ ইয়ে হ'ল সেই খণ্ডে তাৰ তৰমান সেই কৈছে তাৰ আমি কণ কৰিবা না তাক খণ্ডে সম বা হ' তিৰভুজৰে পৰিণত কৰিব তাৰক আমি ক'ৰ পৰিণত কৰি দিলে না সম্বা তিভুজৰে পৰিণত কৰি দিলে তো বৰ্তমান সেই ক'ত বৰ্তমান এই ত্ৰিভুজৰ ক্ষেত্ৰফল যেতিয়া কি আমাৰ চিত্ৰৰে অতি ত্ৰিভুজ তিভুজৰ ক্ষেত্ৰফল এই ত্ৰিভুজ বনাই সাৰিলা তাৰ ক্ষেত্ৰফল হ'ব উনৈশ ছিছ ৰুট থ্ৰী বৰ্গমিটৰ পুনি ক'ত তিভুজৰ পৰিসীমা তো আগে জানিবা ত্ৰিভুজৰ পৰিসীমা ক' এই ভাল ভাৱে লক্ষ্যকৰ আমি যেতিয়া সেই খণ্ডে তাৰক যেতিয়া তাক আমি সম্বাহিভুজ কলে

তো ব্ৰতৰে যেতিয়া আমি তাক পৰিণত কৰা তো ব্ৰতৰ বৰ্তমান ইয়ে গোটেই হৈ গ'ল ব্ৰত তো বৰ্তমান সেই ব্ৰতৰ পৰিধি তাৰ চতুৰ্পাৰ্শ্বা বৰ্তমান সেই তাৰৰ দৈৰ্ঘ সৈতে ক' হ'ল সমান হ'ল তাৰমানে গোটেই বৃত্তৰ পৰিধিটা আমি যোন তাৰটাছে সেই তাৰৰ দৈৰ্ঘ সৈতে সমান তাৰমানে আমি মোটামুটি উপে জানিলে সেই তাৰৰ দৈৰ্ঘ যাহিভুজৰ পৰীমা তাহ এবং বৃত্তর পরিধি মধ্য তাহলে আমতর ব্যাস পাওয়া আমি আমি জানিচ্ছি বৃত্তর ব্যাস নির্ণয়া কমিটি কিন্তু আমি বৃত্তর পরিধি দিয়ে বা আমি যদি পরিধি পাওয়া সে আমি সহজে তার বৃত্তর ব্যাস নির্ণয় করে তো বর্তমানে এই কোশ্চেন আমি মোটামুটি উপরে আমি সলভ করে আমি তাকে গোটে প্রোসেস বা পদ্ধতি দিয়ে আমি সলভ করার তো প্রথমে আমি তাহলে ଆମେ ଶେଷ ଆଡ଼ୁ ଯିବା ଯେତେବେଳେ ବୃତର ବ୍ୟାସ ଦରକାର ତ ଆମକୁ ଦରକାର କ'ଣ ବୃତ୍ତର ପରିଧି ଦରକାର ବୃତ୍ତର ପରିଧି ପୁଣି କାହା ସହିତ ସମାନ ନା ତ୍ରିଭୁଜର ପରିସୀମା ସହିତ ତାହେଲେ ବୃତ୍ତର ପରିଧି ପାଇବା ମାନେ ଆମକୁ ତିରିଭୁଜର ପରିସୀମା ଖୋଜିତ ପଡ଼ିବ ତ ତିରିଭୁଜର ପରିସୀମା ମାନେ ସେଇ ତାରର ଦର୍ଘ ତ ବର୍ତ୍ତମାନ ତାହେଲେ ଆମେ ପ୍ରଥମେ ଆମକୁ ଦରକାର ତିରିଭୁଜର ପରିସୀମା ତ ସମ୍ଭା ତ୍ରିଭୁଜର ପରିସୀମା ପାଇବା ପାଇଁ ହେଲେ ଆମକୁ କ'ଣ ଡାଟା ଦେଇଛି ବା ଆମ ପାଖରେ କ'ଣ ତଥ୍ୟ ଅଛି ଉପଲବ୍ଧ ଅଛି ଯାହାକୁ ଆମେ ବ୍ୟବହାର କରିକି ସମ୍ଭାବ ତିରିଭୁଜର ପରିସୀମା ନିର୍ଣ୍ଣୟ କରିପାରିବା ନାଁକୁ ଦେଖ ଭଲ ଭାବରେ କୋଶ୍ଚନ୍ରେ ସେ ଦେଇଛି ନା ସମ୍ଭାବ ତିଭୁଜର କ୍ଷେତ୍ରଫଳ ଦେଇଛି ଉଣେଇଶହ ଛତିଶ ରୁଟ୍ ଥ୍ରୀ ବର୍ଗମିଟର ତାହେଲେ ଯଦି ସମ୍ଭାବତିଭୁଜର କ୍ଷେତ୍ରଫଳ ଦେଇଛି ସେଠୁ ଆମେ ସମ୍ଭାବ ତ୍ରିଭୁଜର ପ୍ରଥମେ ବାହୁ ନିର୍ଣ୍ଣୟ କରିବା ବାହୁ ନିର୍ଣ୍ଣୟ କରିସାରିଲା ପରେ ଆମେ ତାର ପରିଧି ପାଇଯିବା ମାନେ ସମ୍ଭାବତିଭୁଜର ପରିସୀମା ପାଇଯିବା ଏବଂ ସମ୍ଭାବତିରୁଜାର ପରିସୀମା ପାଇଲା ମାନେ ପରିଧି ପାଇଗଲେ ପରିଧି ପାଇଯିବା ମାନେ ଆମେ ବ୍ୟାସ ପାଇଗଲେ ଇଏ ଆମର ଥିଲା କୋଶ୍ଚିନ୍ ର ମୋଟାମୋଟି ଆମ ଯେଉଁଟାକି ସମ୍ୟକ ଧାରଣା ତ ପ୍ରଥମେ ତାହେଲେ ଆମକୁ ସମ୍ଭାବ ତିରୁଜର କ୍ଷେତ୍ରଫଳ ଦେଇଛି ସେ କ୍ଷେତ୍ରଫଳରୁ ଆମକୁ ସମ୍ଭାବତୀରୁଜର ବାହୁ ଦରକାର ସେଠି ନିର୍ଣ୍ଣୟ କରିବା ସମ୍ଭାବତିରୁଜର ବାହୁ ଦେଲା ମାନେ ଆମେ ସମ୍ଭାବତୀରୁଜର ସୂତ୍ର ପ୍ରୟୋଗ କରି ତା'ର ପରିସୀମା ନିର୍ଣ୍ଣୟ କରିବା ତ ପରିସୀମାଟା ସମ୍ଭାବତୀ ରୁଜର ପରିସୀମାଟା ତୁମର ଗୁରୁତର পৰিধি সৈতে সমান তেন্তু সম্ভাৱ তিৰুজৰ পৰিমাণ পাই যাবাৰ অৰ্থ হ'ব ব্ৰতৰ পৰিধি পাইলে তো বৃতৰ পৰিধি পাই গ'লে মানে আমি সেইজৰে ব্ৰতৰ ব্যাস চাল আমি তাক চল্ভ কৰিব তো প্ৰথমে মনেকৰ সেই সম্ভাৱ তিৰুজৰ বাহুৰ দৈৰ্ঘ্য কেতি ধৰিলে এ মিটৰ সম্ভাৱ তিৰুভ মনেকৰ সম্ভাৱ তিৰুজুৰ দৈৰ্ঘ এ মিটৰ হও এখন আমি গোটেই কুৱশ্চনকু যেতিয়া লেখিবা আমি প্ৰথমে মনেকৰ যোন দৰকাৰ আমি তাক লেখিলে এবং যা ডাটা বা আমি কোয়েশ্চেন তা আমি সর্বপ্রথমে লেখা তো মনে কর তাহলে সম্ভাব ত্রিভুজর বাহুর দৈর্ঘ্য হচ্ছে এ মিটর তাহলে সম্ভাব ত্রিভুজর ক্ষেত্রফল দিয়েছি রুট থ্রি বাই তাহলে সম্ভাবতি্রিভুজর ক্ষেত্রফল কত হব না আমি যদি সূত্র প্রয়োগ করা আমি জাগছু সূত্র হচ্ছে রুট থ্রি বাই ফোর বাহুর বর্গ বা এ স্কোয়ার বর্গ মিটর কিন্তু আমার কোশ্চেন দত্ত সম্ভাবু ত্রিভুজর ক্ষেত্রফল হচ্ছে উনিশশো ছুট থ্রি বর্গ মিটর তাহলে আমি যে সম্ভাবতি রুজ ধরলে তার বাহুর ধরিক ক্ষেত্রফল হচ্ছে রুট থ্রি বাই ফোর এসকোয়ার তো এটি বর্তমানে সেই চিত্রের সেই সম্ভাবতি রুজর ক্ষেত্রফল হচ্ছে উনিশশো ছুট থ্রি তে প্রশ্ন অনুসারে কুশ্চেন ক্ষেত্রফল এবং আমি ধর সমতিজ যেহেতু সান তেম তো আমার ক্ষেত্রফল এবং বহির দই ক্ষেত্রফল দুইটি কন হব সমান হব সেটা প্রশ্ন অনুসারে রুট থ্রি বাই ফোর এ স্কোয়ার টু উনিশশো থ্রি ত গোটেই পৰিমিত্ৰ যে মনে ৰখ পৰিমিত যেতিয়া আমি গোটেই কুৱেশান চল্ভ কৰিবা তো আমি তাক হঠাৎ গুণি দেৱা নাহি কাংকি ন পৰিমিতিৰে বহুত ছট সংখ্যা সেই কটি যাব উভয় উভয় মধ্যেৰে কটি যাব সেইবাবে আমি গুণিকি তাক বৰ আকাৰে প্ৰকাশ নকৰকি আমি তাক সেই ভাল গুণফল আকাৰে ৰখা ছখ্যায় ৰখিবা এইটোৱে মানে পৰিমিত্ৰ ইয়াত গোটেই ট্ৰিক যে আমি সানর বড়ুক নি সেই গুণ নাকারে যে ছোট ছোট সংখ্যা মিলুছি তা আমি রক্ষা এবং দেখব সেটা শেষে ঠিকসে কটি যা তো সেইপা এটা পরিমিতরে বিশেষ ইয়ে আপ্লাই করি রুট থ্রি বাই ফোর স্কোয়ার ইকুয়াল টু উনিশশো ছতিশ তো বর্তমান এ স্কোয়ার আমি বাহু দরকার এ স্কোয়ার রকলে ইকুয়া টু দক্ষিণ পার্শ্বের লা ইয়ে রুট থ্রি বাই ফোর বর্তমান সেকডু পড়ে ফোর বাই রুট থ্রি হয়ে त बर्तान देखि उन् छ गुणन रुट थ्री एटी तुट थ्री रुट थ्री रुट थ्री बर्तमान कटिगला त बर्तमान एटि आउँ र उन्स छिस गुणन फोर तिमी बर्तान ए रहिलाउँ बर्गमूल अहिले बर्गमूल सकेटि कमला स्क्कयर रुट हुन्छ बर्गमूल होइग ति बर्गटा सकेट जाइक बर्गमूलि उन्स छ गुणन चारि हल रुट अभर हैगला তো বর্তমানে আমি যেত কৌশি গো বড় সংখ্যার বা কো সংখ্যার যেত আমি বর্গমূলক নির্ণয় করছি আমার দুইটা মেথড আছে গোটিয়ে মেথড হচ্ছে ভাগক্রিয়া মেথড পদ্ধতি হরণ আকার আমি সলভ করে পারা বা মেথড হচ্ছে উৎপাদকীকরণ মেথড তো সেইঠু উৎপাদকীকরণ মেথডটি প্রায়ত সহজ হয়ে থাকে এবং শীঘ্র হয়ে থাকে আমি তেমন আমি এটি সেই উৎপাদকীকরণ মেথড সাহায্য আমি সমাধান করা তো উনিশশো ছতিশ গুণের এটি হচ্ছে

उन्नीस छत्तीस बड़ संख्या अच्छी तार बर्तमान उत्पादकीकरण कले लसाऊसाऊ सा तो बर्तन यारि रटव तो प्रथम पी मैंने दुईरे भी काटिपर कितना आम चार काटिया कहीं एकाथर जो जापरत चार नुआ बर्तमान तार शेष दुई अंक जदि चारि द्वारा विभाज ते तो उक्त संख्या चार द्वारा विभाज्य जेहतु गोटे चार अच्छे से चार द्वारा प्रथम काटिले चारे काटने चार तो षोह बर्तमान आगे रहा ये

एट क्लास कम्बा नाइन क्लास एक तिरि पर्यन्त वर्गसङ्ख्या मन रकिँदै यी लक्ष्य गर चारि चौरासी चार सय चौरासी मन पका वर्गमूल नसि वर्ग चार सय चौरासी त्यतिपै आम ए बइस गुणन एक बइस पकइदेले बर्तान उन्य छैगला चार बइस बइस त बर्तान उन्स छ जालेख बइस गुणन बइस गुणन चार गुणन चारि वर्गमूल जति उठा रुट अफर स्क्वायर रुट उठा পদ্ধতি হ'ব দুইটি সংখ্যাৰ গোটেই সংখ্যা নেব তাৰনে দুটা বাইছো গোটেই বাইশ দুইটা চাৰি ৰো গোটেই চাৰি দিছমপ্লাইজ এ ইকুৱা টু বাইশ গুণ ন চাৰি সমান বাইশ অঠাশী মিটৰ ত আমি যি প্ৰেছা ফল' কৰিলে বৰ্তমান আমি কেইটি পঁচি গ'লে ন যি সম্বল তিভুজৰ ক্ষেত্ৰ ফল দিছিল সেইটো আমি বাহুৰ দৈৰ্ঘ্য নিৰ্ণয় কৰিদেলে যে বাহুৰ দৈৰ্ঘ্য এ সমান কেতিয়া পাইলে অঠাশী মিটৰ মনে পকা আমাক সম্বাল তিভুজৰ কণ দৰকাৰ ন সম্বল তিভুজৰ পৰিসীমা দৰকাৰ আমুক বৰ্তমান আমি যেতিয়া বাহু পাই গ'লে তো বৰ্তমান আমি পৰিসীমা কিবা তো সম্ভাৱ্ত্ৰিভুজৰ আমি জানিছো সূত্ৰ সম্ভাৱত্ৰিভুজৰ পৰিসীমা সূত্ৰ হেৰি তিনি গুণন এ এ মানে আমাৰ বাহুৰ দৈৰ্ঘ তিনি গুণন বাহুৰ দৈৰ্ঘ তো বৰ্তমান থ্ৰী এ তো সূত্ৰ থ্ৰী এ বৰ্তমান পকাই তিনি গুণন এ আমি উপৰে পাইছো দেখ পিলা মানে অঠাশী তিনি গুণন অঠাশী তিনি কু অশী সৈতে গুণিলে বৰ্তমান আছিল দুইশ চৌষি মিটৰ তাৰ আমি সম্ভাৱ্ত্ৰিভুজৰ পৰিসীমা পাই তো কুৱশ্চয়ন দেখাৱ তিভুজৰ পৰিসীমা মানে আমি কম পাই গ'লে নামে প্ৰশ্নৰে সম্ভাৱতিভুজৰ পৰিসীমা কাহ সৈতে সমান বৃত্তৰ পৰিধি ত্ৰিভুজৰ পৰিসীমা সমান পৰিধি বিশিষ্ট বৃত্ত তাৰমানে ত্ৰিভুজ সম্ভাৱ তিজৰ পৰি যা ব্ৰতৰ পৰিধি তাহা সেইপাই মই এই লিখিছোঁ তো বৰ্তমান আমি তাৰমানে পৰিসীমা পাই গলে বৰ্তমান আমি বৃত্তৰ ব্য়স দৰকাৰ সেইপাই আমি ধৰলে মনেকৰ ব্ৰতৰ ব্য়স হেঁচা কেতেটৰ সাধাৰণতে ব্যাস ডি ধৰা ব্যসাৰ্ধকু আমাৰ আৰ্ ধৰ যায় ব্য়স মাগি যে আমি সিধাসকল ব্যস সূত্ৰ ডি মিটৰ পকাইলে তাৰপিছত বৃত্তৰ পৰিধি সমান কেতিয়া হ'ল ন পাই ডি মিটৰ বৃত্তৰ পৰিধিৰ দুইটি সূত্ৰ অঁ গোটেই হ'ল ব্যাসাৰ্ধকি গোটেই হ'ল ডাইৰেক্ট আমি ব্য়সুকি পকাই পাৰিবা যদি আমি ব্যসাৰ্ধকি পকৌ তাৰপিছত তাৰ সূত্ৰ হ'ল টু পাই আ যদি আমি ব্য়স ডি কুকি পকেবা তাৰপিছত তাৰ সূত্ৰ হ'ল পাই ডি মিটৰ তহু আমাক ব্য়স মাগি সেইবাবে আমি সিধাচল

সম্বাহ ত্ৰিভুজৰ পৰিসীমা সৈতে সমান কাইলৈ ভাল ভাৱে বুজিছো ব্ৰতৰ পৰিধিটা যেতি সম্ভ তিভুজৰ বা সেই ত্ৰিভুজৰ পৰিসীমা সি বৰ্তমান লেখিলে ব্ৰতৰ পৰিধি সমান সম্ভাৱ ত্ৰিভুজৰ পৰিসীমা তো ব্ৰতৰ পৰিধি কেতে উপৰে পাইলেও ত্ৰিভুজৰ পৰিচীমা কেতে উপেৰে পাইছে আমি দুইশ চৌষি তাৰমানে পাই ডি ইল টু দুইশ চৌষি দ্বি চিম্প্লাইজ পাইৰ মূল্য পকাই বাইছ বিভক্ত সাত গুণন ডি সমান দুইশ চৌষি

এঘাৰ দ্বাৰা বিভাজ্য হৈ থাকে আগে এঘাৰ দেখিব হ'ব কি নাই যদি এঘাৰ নহ'ল তাৰপিছত অন্য় সংখ্যা ট্ৰাই কৰিব মেক্সিমাম সংখ্যা এঘাৰ দ্বাৰা হি কৰি বৃত্তৰ যেতিয়া আমি যে কোনো কুৱেশ্যন চল্ভ কৰু তো বৰ্তমান এঘাৰৰে কাটিনে এঘাৰ জানে বাইশ হ'ল এতিয়া বৰ্তমান কেমিতিকা জানািব এঘাৰ দ্বাৰা বিভাজ্য হ'ব কি নাই গোটেই সংখ্যাটা এঘাৰ দ্বাৰা বিভাজ্য হ'ব কি নাই কেমিকা আমি জানিবা নেখিব তাৰ শেষ দুই বা প্ৰথম অংক বা শেষ অংক

এইটো তোমাৰ আছিলে কেতে ন চৌবিশ হেনে বাৰ আছিলা তাৰ ইয়ে বাৰ গুণ ন সাত অতেব বা দি চিম্প্লাই ডি ইলটো কেতিয়া আছিল চৌৰাশী ত' আমাক প্ৰশ্নৰে ছু কাগি থাকে না বৃত্তৰ ব্য়স আমি সেই বৃত্তৰ ব্য়স কেতে তাৰ শেষৰ আমি পাইলে ডি ইলটো কেতে চৌৰাশী ত আমি কুৱশ্চন কু চল চলভ কৰি দ বৰ্তমান আমাক যা দৰকাৰ অত্যব অত বৃত্তৰ ব্য়স সৌৰাশী মিটৰ धन्यवाद भावि बहुत काम तो मोरा आगामी मोर भिड पाइबापी हेल्ले मोर यूट्यूब चैनल को सब्सक्राइब कर दियो।